ৰাখিছে আমি কিবাটা অভিযোগ পাইছো আপোনাৰ সোনে জনি বলে কম বয়সতে পলাই গৈছে কোনবা লৰালে আপুনি নিজে জানি বুজি পলাই দিছে আৰু এই বিষয়ে আপোনাৰ গাঁওগুৰা চৰকাৰে গাঁওগুৰা আৰু আমাৰ স্বাস্থ্য বিভাগৰ মানুহ আহোতে আপুনি উল্টাই তেওঁলোককহে দাবী ধমকি দি খেদিছে কিয় আপোনাৰ ছোৱালীজনী বয়স কিমান হৈছে ক'ত গৈছে কি কথা আপুনি জানেনে গোটেইখিনি তথ্য মোক দিয়ক আপোনাৰ ছোৱালীটো নিজে আপুনি জন্ম দিছে ছোৱালী বয়স কিমান নাম কি কোন ল'ৰাৰ লগত পলাইছে সকলোখিনি তথ্য আমাক দিব লাগিব নহ'লে আপোনাক আমি ঘৰৰ পৰা এৰেষ্ট কৰি লৈ যাম আপুনি আমাক সকলোখিনি তথ্য দিয়ক ছোৱালীজনী ক'ত আছে কি কথা আমি উদ্ধাৰ কৰি দিম যিহেতু গাঁৱৰ গাঁওবুঢ়া চৰকাৰী গাঁওবুঢ়া আৰু স্বাস্থ্যকৰ্মী আহি পেলাই আপোনাৰ ঘৰত খবৰ পাই পেলাই গোটেইখিনি খবৰ লৈছে আপোনাক সুধিছে সেইখিনি বুজিবলৈ আহোঁতে আপুনি তেওঁলোকক গালি ধমকি দি পঠাই দিছে গতিকে আপুনি সম্পূৰ্ণ তথ্য আমাক যোগান ধৰে যদি ভাল কথা ছোৱালীজনী আমি উদ্ধাৰ কৰি দিয়াৰ চেষ্টা কৰিম বাকী যিখিনি কৰিব লাগে কৰিম আমি আইনী ব্যৱস্থা গতিকে আপুনি ক'ত আছে ছোৱালী কি নাম তাইৰ বয়স কিমান কি আপোনাৰ ডকুমেণ্ট আছে ছোৱালীজনীৰ বিষয়ে আপুনি আমাক সকলো তথ্য দিয়ক নহ'লে আপোনাক আমি থানালৈ লৈ যাম আমাৰ লগত মোৰ লগত মহিলা আৰক্ষী আছে গতিকে মহিলা আৰক্ষী আপোনাক আইনমতে যি ব্যৱস্থা ল'ব লাগে ল'ব কোনো সহায় নাই মোৰ ছোৱালীও বহুত দুখীয়া নে চিনি নে ডকুমেণ্ট আবে থাম চিনি নে নাই তেতিয়া যদি আপুনি ডকুমেণ্টছ দিব নোৱাৰে তেতিয়াহ'লে আপুনি ছোৱালীজনী বিচাৰি দিব লাগিব ছোৱালীজনী কাৰ ঘৰৰ কাৰ ল'ৰাৰ লগত পলাই গৈছে কোন জেগাত আছে আপুনি সকলোখিনি জানে আপুনি আমাক ছোৱালীজনী উলিয়াই দিয়ক ক'ত আছে আপুনি যাব নালাগে আপুনি আমাক ঠিকনাটো দিয়ক আমি উলিয়াই দিম বাইদেউ বাইদেউক লওক থানালৈ লওক থানাত গ'লে সকলো কথা ক'ব থানালৈ বলক পুলিচ পুলিচ থানালৈ গ'লক আহক আহি যাওক আহ এওঁলোকক লৈ যাওক তেখেতক লৈ গ'ল থানালৈ লৈ লওক লাপু ৰং ফাৰা ৰং লাপু হিন নাংলি আছা হুমলি ৰংফা
এইখন গাঁৱৰ চৰকাৰী কামৰা হয় তেতিয়াহে আপোনাৰ গাঁৱৰ খবৰটো আপুনি পাইছে আজিকালি ল'ৰা ছোৱালীবোৰ তেনেকে গৈছে ৱৰ্কাৰ বাইদেউ আহি কৈছে গতিকে আমি গোটেই দুপৰ মিলি তেখেতৰ ঘৰত যাওঁ বোলো অঁ প্ৰমাণ আছে নাই শুনা পাইছো কম বয়সৰ ছোৱালী গতিকে প্ৰমাণ যদি আছে তেতিয়াহ'লে ভালেই আৰু যদি প্ৰমাণ শৰ্মাৰ নাই কম বয়সৰ তেতিয়া শুনা পাইছো ওঠৰ বছৰ তলত ছোৱালী হ'লে গাঁওবুঢ়াও জেল যাব লাগিব ভি ডি পি হেৰি প্ৰেচিডেণ্টো যাব লাগিব গাঁৱৰ মুখীয়াল যাব লাগিব গতিকে আমি এই ছোৱালীৰ মাকৰ ঘৰৰ ওচৰত যাওঁ বোলো দেই আপোনাৰ ছোৱালী বোলে ক্লাছ নাইনত পঢ়ি আছে কোনোবাই ল'ৰাৰ লগত পলাই গ'ল সঁচা নেকি কি কৰিব আপোনালোকে কি কৰিব বাৰে বাৰ বাৰে বাৰ আমাৰ ঘৰত আহি আছে অঁ কি কাম কপিয়া কাম কিবা মানে জানেতো আপুনি ভালকে যে ওঠৰ বছৰ কম বয়সৰ ল'ৰা ছোৱালী যদি বিয়া পাতে তেতিয়াহ'লে আপুনি আকৌ জেল যাব লাগিব তাৰ লগত আমাৰ